নমস্কাৰ মোৰ মৰমৰ কৃষক বন্ধুসকল আৰু সকলো মোৰ ছাবস্ক্ৰাইবাৰসকল, যিসকলে কণ্টিনিউ ভিডিঅ'বিলাক চাই কৃষি ক্ষেত্ৰখন আগবাঢ়ি গৈছে, মই তেওঁলোকক সকলোকে মোৰ পিনৰ পৰা নমস্কাৰ জনালোঁ। আগন্তুক আহি থকা দিনত আপোনালোকে এনেদৰে খেতি কৰি যাবলৈ আগবাঢ়ক আৰু মই যিমান পাৰোঁ ছাপোৰ্ট কৰি যাম। আৰু যিহেতু আজি মই ভিডিঅ'টো ঘপকৈ বনাবলগীয়া হ'ল, মই ঘৰত কাম কৰি আছিলোঁ, এনেকুৱাতে মাও ইয়াত ভগা জলকীয়া গছ দিছে, কেমেৰাটো ঘূৰাই দিয়া, সেই ধুমুহা ভগালে একো নাই, কিন্তু যিখিনি বাচিলে সেইখিনি ধুনীয়াকৈ বান্ধি মেলি দিওঁ। আজি মেইন ভিডিঅ'টো বনোৱাৰ উদ্দেশ্যটো হ'ল কি, মই যিখিনি ঔষধ ব্যৱহাৰ কৰি আছোঁ আপোনালোকলৈ কিছুমান কৃষকসকলে পঠিয়াই আছিলোঁ। মই যিহেতু গোলাঘাট, ডিব্ৰুগড়, আপোনাৰ গুৱাহাটী, নলবাৰী, কিছু কিছু জেগাত ধেমাজি, এনে চিলাপথাৰ, সেইবিলাক জেগালৈ যিবিলাক ঔষধটো আপোনালোকে ফোন কৰা যায়, আপুনি যেনে তেনে ঔষধকেইটা পঠিয়াই দিয়ক। ঔষধটোনো ক'ৰ পৰা পঠিয়াওঁ, কি কথা, কেনেকৈ পঠিয়াওঁ, মোৰ নিজৰ ডিলাৰ নাই, মই এজন খেতিয়ক হয়, আৰু সেই ঔষধ লগ কৰি পৰাই দিয়া মানুহজন, তেওঁ কেমেৰামেন হৈ আছে যে তেওঁক নেদেখোঁ, মেইন মানুহজন যিজনে আমাৰ বিহাৰৰ পাটনাৰ পৰা আমাৰ লখিমপুৰ জিলালৈ সেই ঔষধবিধ প্ৰথম লৈ আহিছিলে। আৰু লৈ অহাৰ পিছত মই প্ৰথম ভোট জলকীয়াত একদম প্ৰপাৰলিকৈ ব্যৱহাৰ কৰা মানুহজন হ'লোঁ মই, আৰু তেওঁ চিনাকি কৰি দিছোঁ ধুনীয়াকৈ কেমেৰাটো ওচৰলৈ লৈ অহা। আৰু তেওঁ আজি মই ফাৰ্মখনলৈ অহাৰ বাবে আৰু মোৰ ফাৰ্মখন চোৱাৰ বাবে মই আহি পৰিদৰ্শন কৰাৰ বাবে অত্যন্ত সুখী হৈছোঁ। আৰু কবিতা আজি কি জনাব আপুনি মোৰ সকলো ছাবস্ক্ৰাইবাৰসকল, আৰু ইয়াৰ বহুত ঔষধ নি আছে আপোনালোকৰ। আমাৰ দত্তদাই মোটামুটি ভোট জলকীয়া বা কৰি আছে, আর মই দেখিছো দেখিলোঁ যে খেতিয়কটো সবে খেতি করে, জৈবিক করার কারণত আপুনি যিমান আগবাঢ়িছে বা মনটো আছে, কারণ জৈবিক খেতি কৰিবলৈ হলে অকল এই মানুহটোৰ মনটোও জৈবিক হ'ব লাগিব, ঠিক আছে। এতিয়া আমি বিনা সাৰ দিয়া চব্জি খাম এইটো মনত থাকিব লাগিব, নহয় নিজে খাম বেলেগকো খুৱাম, ঠিক আছে। এই মানসিকতা নাথাকিলেতো জৈবিক খেতি কৰিব পৰা নাযায়। মই আজি চাবলৈ আহিলোঁ যে একচুৱেলি মানে সেইদিনা আপোনাৰ ভিডিঅ' এটা পাইছিলোঁ যে আপোনাৰ ভোট জলকীয়া বতাহ ধুমুহাত বহুত ভাঙিলে, হয় হয়, আৰু মোৰো এটা চাবলগীয়া সেইদিনা যিটো ভিডিঅ'ত পালোঁ, হয় যিটো কি অৱস্থা সেইটোৱে চাবলৈ আহিলোঁ। মই যিটো দেখিলোঁ মানে কথাটো আপুনিয়ে ক'ব, কিন্তু মই দেখিলোঁ যিটো প্ৰডাকশ্যন মোৰতো হিচাপত আপোনাৰ ভাল, ভিডিঅ'ত আপুনি দেখাক তাহলে ৰাইজে বুজি পাব আৰু। আপুনি যিসকলে এতিয়া বহুত ঔষধ আপোনালোকৰ ঔষধ ইতিমধ্যে মই বহুত জেগাত পঠিয়ালোঁ, তাৰ ভিতৰত আপোনাৰ মই সঁচা কথা ক'ব লাগিব, হাৰ মুঠতে এহেজাৰ ভিতৰত দুজন মানুহে কোনোবা এজনে কৰে ফোন কৰে যে ৰিজাল্ট পোৱা নাই, আৰু সেইকেইজন কেনেকুৱা মানুহে কয় সেইটো মই বুজি পাওঁ। আৰু তেওঁলোক কেমিকেল ঔষধটো তাহাঁতি মাৰে ঘপকৈ দুদিনত কাম হোৱা ঔষধ হয়, কিন্তু জৈৱিকটো এনেকুৱা নহয়, আপোনালোকেতো ভালকৈ জানে, জৈৱিকটো সদায় সি শ্ল' মোশ্যনত কাম কৰে, কিন্তু লং লাইফ দিব, আপোনাৰ লাহে লাহে কৰিব। আৰু সেইসকল কৃষকক কৈছোঁ আপোনালোকে অকণমান ধৈৰ্য সহকাৰে কাম কৰক, সুফল পাব। আৰু আপোনাৰ এওঁ আজি মোৰ মুখৰ আগত আছে, আপোনালোকে যিমান অসমত যিমান যদি আপোনালোকক ঔষধ লাগে এওঁ যোগান দিব লাগিব, কিন্তু যিকোনো জেগাতে পাব যোগান, আপোনালোকৰ যেনেকৈ নহওক ঔষধ পৰা এতিয়া ব্যৱস্থা কৰি দিম, খালি মানে কি কৃষকজনে কেয়াৰফুলি বস্তু ঔষধটো অৰ্ডাৰ কৰিব লাগিব, আৰু আমাৰ পদ্ধতিত মানে এওঁলোকৰ পদ্ধতিত মানে খেতিটো কৰিব লাগিব। কিন্তু আপুনি নি এনেই ঘপকৈ মাৰি দিলে, ছদিনত ছটা ঔষধ মাৰি দিলে সেনেকৈ নহয়, কিন্তু আপোনালোকে যদি গাইড লাইনৰ মতে ঔষধখিনি ব্যৱহাৰ কৰে এটা নিশ্চয় সুফল পাব। আজি মোৰ দেখিছে আৰু ইয়াততো প্ৰডাকশ্যন মোৰ মানে কবিতা আৰু নালাগে, ভাল প্ৰডাকশ্যন। আৰু কবিতা আপোনাৰ যিটো কোম্পানী আপুনি ধৰক আজি ইমান দিনে কাম কৰি আছে, কাম কৰি থকা আপোনাৰ সম্পূৰ্ণ কোম্পানীটো এড্ৰেছে সৈতে আপুনি নামটো কৃষকৰ পাই সুধি থাকে মোক, যদি অকণমান জনাই দিয়ে কেমেৰাটো অকণমান ওচৰলৈ দি দিয়া। আমাৰ হ'ল ছেভ ইকো অৰ্গানিক প্ৰাইভেট লিমিটেড, এইটো একচুৱেলি কোম্পানীটো আমাৰ ফেক্টৰী বা কোম্পানী হ'ল পাটনা বিহাৰত। আর আপনার চিন্তা করব নালে, বহুতে কয় জৈবিক, আমার টোটালি জৈবিকের যে গভর্নমেন্ট সার্টিফিকেট, আমার সার্টিফাইড প্রোডাক্ট, আর এনেকা নহয় যে জৈবিক আজিকালি মার্কেটত বহুতে আছে জৈবিক কয় কিন্তু ভিতরত কেমিক্যাল, ভিতরত কেমিক্যাল, এটা কিন্তু আমার টোটালি সার্টিফাইড আছে। কোনো মানুষ যদি কাগজ বিচারে আপনার মই দি দিম, আপনি কাগজ দেখাও পারিব, বা আমার প্রতিটা বোতলতে এটু ডাব্বাটো লগোৱা থাকে, আপনার ওষুধ ছেলেকি দিলো, আকো না পোক ওষুধ লাগে তাতো প্রমাণ দিব, মই দিব কিছুমান আছে গোন্ধি দেখুৱাওঁ, চেলেকি দেখুৱাবলগীয়ালৈকে হৈ যায়, মই বিশ্বাসেই নকৰে যে সেই কোম্পানী আহে, কোম্পানী বন্ধ হৈ যায়, এই নহয় কিজানি যে ডুপ্লিকেট কিবা কিবি, একচুৱেলি সেইটো নহয়। আপোনালোকৰ নিশ্চিমা কোম্পানী এনেই কিমান বছৰ মান হ'ল বাৰু? এনেই আমাৰ কোম্পানী 2015 চনৰ, একদম নতুন কোম্পানী। মই কৈছোঁ আপোনালোকৰ যে কোম্পানী বহুত নতুন কোম্পানী হয়, কিন্তু কোম্পানী প্ৰডাকশ্যন ইমান এভেইলেবল নহয়, আৰু কিন্তু কোম্পানী প্ৰডাকশ্যনখিনি বহুত সুন্দৰ, একদম সাংঘাটিক, আপোনাৰ মাটিত দিয়াৰ পৰা ওপৰলৈকে স্প্ৰে কৰা লাগে, সকলোখিনি বহুত মানে এটা ধুনীয়া কোম্পানী হয়। আমাৰ মায়ে কি ক'ব, আজি মই আপুনি দেখুৱাই আজি আহিলে যে খেতিটো আপুনি আমি দিয়া সাৰ বিলাক আপোনাৰ কেনেকুৱা, ভাল লাগিছে নাই? ভাল লাগিছে, সেইখিনি সাৰে আপুনি কাম হৈছে বুলি ভাবিছে? ল'ৰাটো প্ৰথমতে ধৈৰ্যটো অকমান হেৰাইছিলে, মানুহে মানে বিভিন্ন কথা কৈছিলে, তোমাৰ গছখিনি ভাল হোৱা নাই, এনেকে সাৰ দিয়া, আমুক কৰ তামুক কামৰ, তেতিয়া ক'লো নহয়,
ধৈৰ্য্যৰ ফল মিঠা, অকণমান ধৈৰ্য ধৰক, কোৱাপিকে দৰৱ মাৰিলে পিছত বস্তুটো বেয়া হ'ব, বেয়া হ'ব। এতিয়া দেখাততো একেবাৰে কম খৰচত আমাৰ জলিকা দা হ'ল দেই, ভাল হৈছে, পাৰ বিঘাত আপোনালোকক 20,000-25,000-30,000 বাজেট দিয়ে মোক, ইমান মাৰিলো, আপোনাৰ মোক কৈছে 12,000 খৰচ হোৱা নাই, মানে আমি চেভিকো অৰ্গেনিকৰ, চেভিকো অৰ্গেনিকৰ মুঠতে ঔষধ একো কম দিয়ে, ঔষধৰ খেতিটো হৈছে, কিন্তু প্ৰডাক্টকেইটাৰ দাম বেছি, আপুনি দুবাৰ মাৰি দিলে আপুনি দুমাহলৈ গৈ থাকিব, আৰু সেইটোৱে আমাক লাগে ন, আপুনি যদি 15 দিনৰ মূৰত যদি 5 বাৰমান ঔষধেই মাৰিবলগীয়া হয়, মানুহে বেলেগ কাম কেতিয়া কৰিব, ঘূৰিব নে, মইতো ইয়াত জলকীয়া আহি মই মাজতে ঘূৰিয়ে ফুৰিলো গোটেইখন, গোলাঘাট চোলাঘাট 2-3 বাৰকৈ গ'লো, কিন্তু একচুৱেলি মই চাবলৈ গ'লে এইটোৱে ঠিক আছে, মই জৈৱিকত কওক, ভোট জলকীয়া বুলিয়ে নহয় সকলো খেতি প্ৰডাকশ্যনটো ভাল পাব, আৰু সিমানতে আপোনালোকে ভিতৰতে শেষলৈকে চাব, যদি চাই ভাল পায় জৈৱিক খেতিবিলাক, মই আপোনালোকৰ সদায় আৰু এটা কিন্তু এটা কথা কওঁ, আপোনালোকে কেমিকেল ঔষধটো কিনি আনি মোলৈ ফোন নকৰিব যে কেনেকৈ মাৰোঁ বুলি, কিন্তু কেমিকেলৰ ওপৰত মই চাজেষ্ট একো দিব নোৱাৰোঁ, কেলে কেমিকেলৰ ওপৰত চাইণ্টিষ্টে চাজেষ্ট দিব নোৱাৰে, মইনো কোন কোটা, মই এটা হালোৱা দৈত্য, জৈৱিকৰ ওপৰত আপোনালোকে যি নুসুধে মই সকলো ক'ব পাৰিম, সেইদিনে এজন কৃষকে মোক কিনি আনিছে ঔষধ, কিনি আনি কেমিকেল আনি বুলি সুধিছে যে এই ঔষধটো কেনেকৈ মাৰে, একচুৱেলি মই সেইটো একেবাৰে জনাব নোৱাৰোঁ, আপোনালোকক সেই বিষয়ে নুসুধিব, জৈৱিকৰ বিষয়ে যদি আপোনালোকে মোক সোধে, আপোনালোক যিমানখিনি পাওঁ মই জনাবলৈ চেষ্টা কৰিম, আৰু ইমানতে কৈ আজি আমাৰ এই ভিডিঅ'টোৰ পৰা মই সামৰণি মাৰি বিদায় লওঁ মাগিম বুলি ভাবিছোঁ, যদি ভাল পায় লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, পৰৱৰ্তী সময় আমাৰ কৃষক ৰাইজসকল জৈৱিক আহিবৰ বাবে এবাৰ শ্বেয়াৰ কৰি দি ইমানতে ভিডিঅ'টো লগতে সামৰণি মাৰিছোঁ, নমস্কাৰ।